আমি ইতিমধ্যে গম পাইছো অহাকালির পরা তিনিখন নতুন আইন প্রযোজ্য হব পুরনি ইন্ডিয়ান পিনেল কোডর স্থান লব ভারতীয় ন্যায় সংহিতা সিআরপিসির স্থান লব ভারতীয় নাগরিক সুরক্ষা সংহিতা আর ইন্ডিয়ান এভিডেন্স অ্যাক্ট তার স্থান লব ভারতীয় সাক্ষ্য অধিনিয়ম এই তিনিখন নতুন আইন অনা হয়েছে যাতে রাইজে খৰতকীয়াভাৱে ন্যায় পাব পাৰে আৰু ন্যায় ক্ৰিমিনেল জাষ্টিচ চিষ্টেমটো যাতে অধিক এফিচিয়েণ্ট হয় আৰু অধিক দেৰি নোহোৱাকৈ যাতে ৰাইজে ন্যায় পাব পাৰে তাৰ কাৰণে ইয়াত কিছুমান গুৰুত্বপূৰ্ণ পৰিৱৰ্তন অনা হৈছে যাতে যেনেকৈ ইলেক্ট্ৰনিক এফায়াৰৰ ব্যৱস্থা কৰা হৈছে জিৰ' এফায়াৰৰ ব্যৱস্থা কৰা হৈছে আৰু ভুক্তভোগী কেন্দ্ৰিক কৰা হৈছে ভুক্তভোগীয়ে এফায়াৰৰ কপি পাব পোৱাৰ অধিকাৰ কৰা হৈছে তদন্তৰ অগ্ৰগতি 90 দিনৰ ভিতৰত ভুক্তভোগীক জনোৱাৰ ব্যৱস্থা কৰা হৈছে আৰু আৰক্ষীৰ ফালৰ পৰা যিখিনি ব্যৱস্থা ল'ব লাগে আমাৰ আৰক্ষী বিষয়াসকলৰ ট্ৰেইনিং প্ৰশিক্ষণ ইতিমধ্যে সম্পূৰ্ণ কৰা হৈছে আৰু আৰক্ষী সম্পূৰ্ণৰূপে সাজু আছে এই তিনিখন আইন প্ৰণয়ন কৰিবৰ কাৰণে আৰু কোনো ধৰণৰ অসুবিধা নহয় বিভিন্ন প্ৰকাৰে ইলেক্ট্ৰনিক মাধ্যমেৰে জনাব পাৰিব যেনেকৈ আমাৰ চিটিজেন চেণ্ট্ৰিক কিছুমান পৰ্টেল আছে চৰকাৰৰ সেই যিবিলাকত আমি ধৰক আমাৰ ৰেজিষ্ট্ৰেশ্যন বা ভেৰিফিকেশ্যন ইত্যাদিৰ কাৰণে আমি এপ্লাই কৰোঁ সেইবিলাক পৰ্টেলৰ যোগেদি জনাব পাৰিব বা পুলিচ ষ্টেচনৰ যদি মোবাইল আপোনাৰ বিষয়াৰ অ'চিৰ মোবাইল ফোন আছে বা তেওঁৰ পুলিচ ষ্টেচনৰ ইমেইল আইডি আছে বা এছ পিৰ ইমেইল আইডি আছে বিভিন্ন প্ৰকাৰে আপোনালোকে সেইখিনি এফআইআৰখিনি দিব পাৰিব বিশেষভাৱে যিখিনি চিটিজেন চেণ্ট্ৰিক পৰ্টেল আছে তাৰ যোগেদি ইলেক্ট্ৰনিক এফআইআৰ দাখিল কৰাৰ ব্যৱস্থা আছে হয় মানে ধৰক যদি ইলেক্ট্ৰনিকেলি যদি এফআইআৰখন লঞ্চ কৰে সেইটো এটা অথেণ্টিক কৰাৰ দৰকাৰ হয় গতিকে পুলিচ বিষয়াই 3 দিনৰ ভিতৰত সেইটো অভিযোগকাৰীক জনাব যে ইয়াত আপোনাৰ চহীৰ দৰকাৰ কিন্তু যে পুলিচ ষ্টেচনত আহিবই লাগিব তেনেকুৱা কথা নাই কিছুমান ক্ষেত্ৰত ইয়াত আছে যদি মহিলা হয় আৰু যদি বয়োজ্যেষ্ঠ নাগৰিক হয় 60 বছৰৰ ওপৰৰ হয় বা তেওঁ যদি কিবা বেমাৰত আক্ৰান্ত আছে তেনে ক্ষেত্ৰত পুলিচে তেওঁলোক তেওঁৰ নিজা বাসগৃহত গৈ চহীটো ল'ব আৰু পঞ্জীয়ন হ'ল কেনেকৈ হ'ল মানে সেইটো কথাটো মই কেনেকৈ গম পাব সেইটো এফআইআৰ ৰেজিষ্টাৰ কৰাৰ লগে লগে কপি দিব লাগিব কমপ্লেইনেণ্ট আৰু ভিক্টিমক সেইটো তেওঁলোকে ফিজিকেল কপিও পাব পাৰে আৰু ইলেক্ট্ৰনিক যদি তেওঁলোকে নিজৰ ইমেইল আইডি বা তেনেকুৱা মোবাইল ফোন দিয়ে তাৰ যোগেদিও জনোৱাৰ ব্যৱস্থা আছে আৰু সেৱা সেতু এপ আছে আৰু বিভিন্ন চিটিজেন চেণ্ট্ৰিক পৰ্টেলবিলাকৰ বিষয়ে আপোনালোকে জানে আৰু ইয়াৰ বিষয়ে আৰু পৰৱৰ্তী সময়ত আমি অৱগত কৰিম।